হেল্ল' এভৰিৱান আছলাম কি খবৰ সকলোৰে ভালনে আশা কৰিছোঁ সকলোৰে ভাল ৰ'ব জেনা চাইছিলোঁ আপোনালোকক সকলোৰে স্বাগতম তেনেহ'লে বোলাক ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ আজি হয় চান্দ ৰাতি আৰু এই মোৰ ব্লগটো চান্দ ৰাতিৰ দিনাখনেই কৰা হয় আৰু মই মানে সেইখিনি মানে আপলোড কৰিবলৈ আপোনালোকৰ লগত ইডিট কৰি মানে আপলোড কৰিবলৈ আপোনালোকৰ লগত মই একেবাৰে সময় পোৱা নাছিলোঁ সেইকাৰণে অকণমান দেৰি হৈ গ'লে আৰু আজি মই বনাবলৈ লৈছোঁ গোলাপ জামুন যিহেতু কালি অহাকালি ঈদ হয় ত' সেইবুলিয়ে অলপ ঈদৰ কাৰণেতো অকণমান নাস্তা লাগেই ন তো এইবাৰ ভাবিলোঁ প্ৰত্যেকবাৰ পিঠা চিঠা কিবা কিবি বনাওঁ তো এইবাৰ পিঠা নবনাই ভাবিলোঁ অকণমান মানে ডিফাৰেণ্ট কিবা এটা বনাওঁ বুলি অলপ মানে ট্ৰাই কৰি চাইছোঁ কাৰণ যিহেতু মই ফাৰ্ষ্ট টাইম বনাইছোঁ মোৰ ইমান এটা নলেজ নাইকিয়া বা ইমান এটা আইডিয়াও নাইকিয়া আৰু এয়া হৈছে ময়দা আৰু মই এই বাতিটোত ময়দা দুই বাতি লৈ ল'ম এই বাতিটোত মই দুই বাতি ময়দা লৈছোঁ আৰু মই লৈছোঁ কি কয় আমুল গাখীৰ যিটো গুড়ি গাখীৰটো হয় সেইটো চাৰিটা পেকেট লৈছোঁ এতিয়া মই এই ময়দাখিনি ভালকৈ মই চালি ল'ম আৰু এক চামুচমান মই হেৰি বেকিং পাউডাৰ দি দিম আৰু বেকিং পাউদাৰটো মই আন্দাজমতে নিজৰ দি দিছোঁ আৰু বেকিং পাউদাৰখিনিও মই ময়দাতে দি দিছোঁ যাতে মানে ভালকৈ মানে হেৰি হৈ যায় চালি যায় আৰু মানে গোটা গোটা যিবোৰ থাকে সেইখিনি মানে ওলাই যায় এক্সট্ৰা হৈ যায় আৰু এইয়া মই এতিয়া চালি লৈছোঁ আৰু এতিয়া ৰাতি বাঢ়িছে চাৰে এঘাৰটা আৰু এইখিনি হৈছে হেৰি চেনী পানী চাচনিৰ কাৰণে বনাইছোঁ আৰু ইয়াত দি দিছোঁ ইলাইচি ইলাইচীকেইটাখিনি মই ভাঙি লৈছোঁ আৰু এয়া হৈছে ময়দাখিনিত মই গাখীৰখিনি মিক্স কৰি দিছোঁ আৰু মিক্স কৰি ভালকৈ মিলাই ল'ম ময়দাখিনি আৰু গাখীৰখিনি আৰু মই ফাৰ্ষ্ট টাইম বনাইছোঁ মোৰ ইমান এটা আইডিয়াও নাইকিয়া বনাবলৈ মন গ'লে আৰু মই মানে বনালোঁ আৰু তেনেকুৱাই কেতিয়াবা কেতিয়াবা নতুন বস্তুবিলাকো ট্ৰাই কৰি চাব লাগে যে কেনেকুৱা হয় কাৰণ আমি ট্ৰাই কৰিলে তেতিয়াহে আমি ভাল হৈছে নে বেয়া হৈছে তেতিয়াহে আমি গম পাম নহয় জানো আৰু যিকোনো নতুন বস্তু বনা বনোৱাৰ আগত মানে বহুত বেছি ভয় লাগি থাকে যে ভাল হ'ব নে বেয়া হ'ব বা কেনেকৈ হ'ব বস্তুটো সেই ভয়টো নকৰি কিনে মানে ট্ৰাই কৰিব লাগে হয়তো ভালো হ'ব পাৰে হয়তো বেয়াও হ'ব পাৰে সেইটোতো আৰু বস্তুটো বনা বনোৱা শেষ হৈ গ'লে তাৰ মানে খাই চোৱাৰ পাছতহে গম পোৱা যাব যে বস্তুটো ভাল হৈছে নে বেয়া হৈছে আৰু মই লৈছোঁ এয়া আমুল গ'ল্ড আমুল গ'ল্ড দি কিনে মই মানে মিক্স কৰি লৈছোঁ বা আপোনালোকে কিবা বেলেগ গাখীৰ হ'লেও মিক্স কৰিব পাৰে মই নিজে বনাইছোঁ মই সেইটোৱে আপোনালোকৰ লগত শ্বেয়াৰ কৰিছোঁ মই এইটো কাকো শিকাবলৈ মই বনোৱা নাইকিয়া মই যে যিহেতু যিহেতু মই নিজে বনালোঁ তো মই সেইখিনিয়ে আপোনালোকৰ লগত মই শ্বেয়াৰ কৰিছোঁ হয়তো বহুতে বহুত ভালকৈও জানে আৰু মইতো ইমান এটা নাজানো কিন্তু মই মানে ট্ৰাই কৰিছোঁ আৰু এয়া লৈ লৈছোঁ ৰিফাইণ্ড যিহেতু একদম মানে ষ্টিক টাইপৰ হৈ গৈছে লাগি লাগি গৈছে হাতত আৰু তই ৰিফাইণ্ডখিনি লৈ ললো লৈ লোৱাৰ পিছত মানে বহুত ধুনীয়াকৈ মানে মিলি গৈছে দখিনি এয়া হৈ গ'ল মোৰ ময়দা আৰু গাখীৰৰ মিক্সখিনি মই মানে সানি লোৱা হৈ গ'ল আৰু একদম ধুনীয়া একদম হৈছে আৰু এতিয়া মই যেনেকুৱা ছেফ লাগে মই সেই চেফটো মতে লৈ ল'ম কিছুমানে গোল গোল কৰি ল'ব বিচাৰিলেও ল'বও পাৰে আৰু মই এনেকুৱা চেপত লৈ লৈছোঁ এতিয়া মই এটা এটাকৈ গোটেই গোলাপ জামুনকেইটা মই বনাই লৈছোঁ আৰু ইমান এটা পাৰফেক্ট হোৱা নাইকিয়া মোৰ মানে চেপটো লোৱাটো মানে পাৰ্ফেক্ট নহ'লেও মানে মই যেনেকৈ পাৰিছোঁ মানে যিহেতু বেবী বহুত বেছি আমনি কৰি আছে আৰু ৰাতি এতিয়া এটামান বাজু বাজু হৈ গৈছে আৰু মানে সি বহুত আমনি কৰি আছে আৰু সেইকাৰণে মানে মই ধুমা ধুমকৈ আৰু মানে যেনেকুৱা পাৰিছোঁ আৰু মই তেনেকৈ কৰিছোঁ হয়তো ভালকৈ সময় লৈ কৰিলে হয়তো আৰু বেছি ভাল হ'লেই হয় আৰু এইখিনি মই এতিয়া ৰিফাইণ্ড আৰু ইয়াত লৈছোঁ ঘিউ অকলে ঘিউত ফ্ৰাই কৰিলেও হয় কিন্তু মোৰ ওচৰত ঘিউ নাছিলে মানে ঘিউ আছে কিন্তু মানে ইমানখিনি নাইকিয়া তো মই সেইকাৰণে অকণমান ঘিউ আৰু অকণমান ৰিফাইণ্ড মই মিক্স কৰি কিনে মই এই দ' হেৰি দখিনি বোলে হেৰি গোলাপ জামুনৰ গোলাপ জামুনখিনি মানে মই ফ্ৰাই কৰি লৈছোঁ এতিয়া এইখিনি মই একেবাৰে গল্ডেন ব্ৰাউন কৰি ল'ম আৰু এইখিনি চাচনিখিনি আৰু ইয়াত পানী আৰু লাগিব চাচনিখিনি যিহেতু পানী একেবাৰে শুকাই আহিছে উতলি উতলি আৰু মই সেই চাচনিখিনিত কেচৰো দি দিছিলোঁ আৰু এয়া হৈছে গোলাপ জামুনখিনি ভালকৈ ফ্ৰাই কৰি আছোঁ আৰু কালাৰটো একেবাৰে চেঞ্জ হৈ আহিছে ইমান ধুনীয়া লাগিছে সেয়া চাইছেনো একেবাৰে ইমান ধুনীয়া কালাৰটো হৈ আহিছে আৰু এতিয়া মই এইখিনি চাকি চাকি কিনে মই এই চাচনিখিনিত মই দি দিম আৰু চাচনিখিনিত মানে পানী অলপ বেছিকৈ দিব লাগে আৰু মোৰ সেইটো অকণমান ভুল ভুল হৈ গৈছিলে কাৰণ মই পানীখিনি একেবাৰে শুকাই গৈছিলে আৰু মই তেনেকুৱা কম পানীতে থৈ দিছিলোঁ কিন্তু পানী একেবাৰে বেছিকৈ হ'ব লাগে আৰু পূৰা একদম বইল কৰি দিব লাগে সেইটো মোৰ পৰা অকণমান মিষ্টেক হৈ গৈছিলোঁ মিষ্টেক হৈ গৈছিলে মানে বেবি ইমান বেছি আমনি কৰি আছিলে ন তো সেইকাৰণে মই সুৰমূৰ সুৰমূৰকৈ কৰি আছিলোঁ এয়া হৈছে ছেকেণ্ড ব্ৰেঞ্চ এইবাৰ দিছোঁ এইখিনিও মই একেবাৰে ছেইম কালাৰ কৰি ল'ম আৰু ইয়াত মই কোনো ধৰণৰ ফুড কালাৰ ইউজ কৰা নাইকিয়া একেবাৰে যিহেতু অৰিজিনেল কালাৰ হয় সেইটোৱে ওলাই আহিছে ইমান ধুনীয়া লাগিছে মইতো ভবাই নাছিলোঁ যে এনেকুৱা একেবাৰে হোটেলৰ নিচিনা হ'ব বুলি এতিয়া মোৰ গোটেইখিনি বনাই হৈ গ'ল আৰু এতিয়া মই এইখিনি ভালকৈ উতলাই দিম আৰু আজি ভিডিঅ'টো ইয়াতে শেষ কৰিছোঁ যদি মোৰ ভিডিঅ'টো ভাল লাগিলে তেনেহ'লে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাই কৰি দিব আকৌ নেক্সট ভিডিঅ'ত লগ পাম তেওঁলোকে বাই বাই